অমলেন্দু গুহৰ কবিতা বাগিচাত দেওবাৰ। বাগিচাত দেওবাৰ। বৰ মিঠা নাম বাগিচাখনিৰ, ৰূপাজুলি। এটি বনগীত পথাৰত যেন শুই আছে। চাহগছবোৰ বহৰ দুপৰৰ গাভৰু মেল। বতাহত নাচে অলেখ খোপাৰ চূৰ্ণ চুলি। সেউজৰ সতে খাপ খোৱাকৈ কেৰুৱা ফিটা পৰি আছে যেন খেলি মেলি এটি বাট বেকা। ক্লাব উন্মন বৰচাহাবৰ মটৰ গাড়ী এইমাত্ৰকে থৈ গ'ল তাত চকাৰ চেকা। বৰকেৰাণীৰ চৰাত মাংস সিজাৰ গুণ, চুৰিৰ শবদে ধুঁৱলি চাহৰ জাননী দিয়ে। জামাদাৰ বাবু মতামুহুৰীৰ কাজিয়াখন তাচৰ মেলত ছিঙি দিলে আজি দেওবাৰে। ছদিনৰ কামজাৰীৰ ক্লান্তি মাৰো বুলি ছুটি ল'লে আজি জীৰ্ণ মলাত আজিৰা বহি। ছুটি ল'লে আজি অননি বননি ৰূপাজলি, উৰুঙা উৰুঙা হাত মুৱাইটি পখিলা মন। আজি কলঘৰ স্তব্ধ, কামৰ তাগিদ নাই। ওখ চিমনিয়ে ডাৱৰক মাথো আমনি কৰে। ষ্টেচনৰ পৰা ৩ মাইল বাট খোজকাঢ়ি ভিতৰ সোমাল চিনাকি মুখৰ মিটিং বাবু। কৃষ্ণচূড়াৰ ফুলাম জাপিৰ তলত সভা। লাইন এৰি আহে মাংৰা, বুধুৱা, চুকুৰবাৰী। মিটিং বাবুৰ ডিঙিৰ ৰিঙিয়ে ৰূপাজুলি চমক লগাই জিৰণি লোভিয়া পাতঘৰক। কিহেৰে চাহৰ গছ তেজি হ'ল মাংৰা ভাই? ককা দেউতাৰ হাড়ৰ হাড়েৰে জবাব আহে। কিহেৰে চাহৰ ৰং ৰঙা হ'ল বুধুৱাকাই? কিৰমিটিয়াৰ তেজৰ ৰঙেৰে আৱাজ উঠে। ৰঙা জবা চকু মোহাৰি উঠিল জোহন তিৰু। ভৰি দুখনেৰে যদিও দেহাতি ববলে টান, ক'লে ই মাটিত শুই আছে মোৰ ৩ পুৰুষ। ৩ পুৰুষৰ ঋণ খুজিবলৈ আজিও বাকী। ধৰে সভা, গধূলিৰ ৰং প্ৰমাদ গাঢ়। প্ৰেতলোক যেন কবৰৰ পৰা উঠি আহে। প্ৰতিশোধ খুজি ১০০ বছৰীয়া যন্ত্ৰণাৰ মিটিং বাবুৰ কথা শুনিবলৈ কাণ পাতে। কথা শেষ হয়, গধুৰ গধূলি আকৌ পাতল। প্ৰেতলোক ধীৰে চেঁচা কবৰত শুই পৰে। হঠাৎ অবাক মাংৰাই দেখে এফালি জোন কৃষ্ণচূড়াৰ ব্যগ্ৰবাহুত আউজি হাঁহে। ৩টা মাদল ধম ধম বাজে আচম্বিতে। মাংৰাৰ হাতে চুকুৰবাৰীৰ মুঠি কঁকাল। হৃদয় উৰুৱা জুমুৰৰ চেৰে ৰূপাজুলি। দেখে অপৰূপ বোনাচৰ সুখ জোনাক ফুল। বৰ মিঠা নাম বাগিচাখনিৰ, ৰূপাজুলি। এটি বনগীত পথাৰত যেন থমকি আছে। চাহগছবোৰ হালে জালে যেন জুমুৰতা। বতাহত নাচে শলুকা খোপাৰ চূৰ্ণ চুলি।